গুড মৰ্ণিং গাইজাম বেক টু মাৰ ইউটিউব চেনেল লিখিছে হাতত ব্ৰাছ আৰু ধুনীয়াকে এতিয়া মানে আজি যিহেতু মাহৰ বিহু আহি পেলাই এতিয়া মাপ মা পৰিছে আৰু ধুনীয়াকৈ আজি মানে মাঘৰ বিহুত আমি মানে ভেলাঘৰ বনাম আৰু ভেলাঘৰটো কেনেকৈ বনাম আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ আৰু এইফালে চাওক আমাৰ এই ঢাকনিত কেনেকৈ পানীলাওবোৰ লাগিছে চাওক কি ধুনীয়াকৈ লাগিছে পানীলাও আপোনালোকে মাঘৰ বিহুত মানে আয়োজন কৰিলে নহয় প্লিজ এটা কমেণ্ট কৰি জনাব আৰু ধুনীয়াকৈ অকণমান পিছতে মানে আমি গৈ আছোঁ খেৰ কাটিবলৈ মানে ভেলাঘৰ দিবলৈ তো বলক দেউতা থাকিব আজি শেষলৈকে মেইন প্ৰব্লেমটো কি জানেনে মানে মেইন প্ৰব্লেমটো হৈছে ভেলাঘৰটো বনাওঁ ক'ত মানে আমাৰ জেগা মানে অকণমান অসুবিধা হৈছে তাত যিহেতু পানীলাও গছডাল আছে এনেকৈ বনাব নোৱাৰি তো ইয়াতে ভাবিছিলোঁ মানে ইয়াততো মানে দিলে এইফালে জংঘলখিনিত মানে চাফ কৰি দিব পাৰি কিন্তু এইফালে মৰিচ গছ আছে আৰু এইফালে কঁঠাল চোঠালবোৰ নষ্ট হৈ যাব পাৰি তো এইটো বিৰাট ডাঙৰ প্ৰব্লেম হৈ গ'ল তো ধুনীয়াকৈ জাহঁতো বিচাৰি আছোঁ গাইচ ক'ত বনাওঁ আৰু এইফালে ভাৰিফালেও বনাব পাৰি গাইচ চাফা কৰি মই ভাবিছোঁ এতিয়া লেচু গছ আছে এইখিনিতে বনাব লাগিব ধুনীয়াকৈ চাফ চিকুণ কৰি চাই থাকিব দেখা পাব ক'ত বনাওঁ কি কৰোঁ সকলোকে খাব বাৰু ভালেকেইদিন হ'ল মই ভিডিঅ' দিয়া নাই কাৰণটো এটাই মই উঠি আছে উঠি মানে জ্বৰ উঠিছিল সেইকাৰণে ভিডিঅ' দিব পৰা নাই একেবাৰে বেয়া নাপাব প্লিজ আৰু মই খাই বেয়া পাওঁ জিৰা আৰু কাম কৰিব লোৱাৰ আগতে খাইছোঁ এইফালে বাচিত চাওক ধুনীয়াকৈ চিৰা আৰু এইফালে ফাইনেল এইটো জেগাকৈ মানে লৈ ল'লোঁ এইটো তাতে ধুনীয়াকৈ বনাই আছোঁ মানে ভেলাঘৰটো এইফালে বাঁহ কেইডাল মানে গাড়া হৈ গ'ল আৰু এইফালে ধুনীয়াকৈ আছে পাছ আৰু এইফালে আছে এইবোৰ এইবোৰ গাড়িব লাগিব এইফালে তাৰ আছে নডাল খুটিৰে বনাম এই ভেলাঘৰটো ধুনীয়াকৈ তো ভেলাঘৰটো পোৱাৰ দিনা এটা নেক্সট ভিডিঅ'ত পাব আৰু নেক্সট ভিডিঅ'ত মানে আহিব আৰু বেলেগ ভিডিঅ'ত তো ধুনীয়াকৈ বনাই আছোঁ ভিডিঅ'টো শেষলৈ আহি পালে খেৰ আৰু এতিয়া ধুনীয়াকৈ ভৰাম এইটোত আৰু ধুনীয়াকৈ ভৰাই বনাই আছোঁ মেজি মানে ভেলাঘৰটো এইবিলাক চাওক ধুনীয়াকৈ মানে খেৰ নহয় বাৰু এইবিলাক নৰা হয় ধানৰ যিটো ৰয় মানে গৰুটো সেইবিলাক ধুনীয়াকৈ বনাম বনাম ৰ'ব ভেলাঘৰ এতিয়া মানে ওলাই আহিছোঁ অকণমান ঘৰৰ পৰা ইয়াতে দেখিছে পেণ্ডেল কিয় বাৰু এইটো হ'ল আমাৰ গাঁৱৰ শ্ৰী শ্ৰী জগন্নাথ মন্দিৰ আৰু ইয়াতে বাৰ্ষিকী পূজা আজিৰ পৰা আৰম্ভ ধুনীয়াকৈ গৈ আছোঁ এতিয়া নাৰিকল কিনিবলৈ মানে যিহেতু মাঘ বিহু ভেলাঘৰ বনালে নহ'ব নাৰিকলৰ লাৰু বনাব লাগিব সেনেকৈ গৈ আছোঁ ধুনীয়া আৰু এইখন হ'ল আমাৰ গাঁৱৰ এল পি স্কুলখন য'ত মই সৰুতে পঢ়িছিলোঁ আহি পালোঁ বেছি মাৰি চাওক আৰু ইয়াৰ দলংখন ভাঙিব আৰু কেইদিনৰ পিছত নতুনকৈ দলং বনাব আৰু এইফালে শাকো বনাইছিলোঁ আৰু এইফালে আহিলোঁ নাৰিকল মানে নাপালোঁ চকত গৈছিলোঁ নাপালোঁ আৰু এইফালে চাওকচোন এইটো লেডিজটো কেনেকৈ বুজি চাওক ভেলাঘৰটো বনাব লাগে গৈ আছোঁ যিহেতু মাঘ বিহু আহি পালে সেইকাৰণে সকলোৱে মানে ভেলাঘৰ বনাত লাগি গৈ এনেকৈ পথাৰত ভেলাঘৰ বনাৰ আমি যে বেলেগ যেনেকৈ কাচি লৈছোঁ আৰু এইফালে চাইকেল আৰু এইফালে ৰছী আছে ৰছী দেখা দি এইফালে ৰছী মানে খেৰ কমিছে আৰু খেৰ আৰম্ভ কৰিছোঁ দাদা পুৰা ধূলা বালি উন্ধৰি গ'ল গাই চাওক এইফালে জছ চা যছ জছাৰ গাইছ সকলোৱে উঠি লৈছোঁ চাইকেলত মানে চাৰিজন কৰি থৈছোঁ এখন চাইকেলত আৰু ধুনীয়াকৈ গৈ আছোঁ এতিয়া মানে আমি মানে সেই কাটিবলৈ সেইফালে চাওক দুজন সেইফালে এজন এইফালে মই ধুনীয়াকৈ গৈ আছোঁ চাই থাকোতে এইফালে আহি পালোঁ পথাৰ আৰু আহিয়ে কামত লগাই দিলোঁ এইকেইটা বেছি কষ্টৰ কাম নহয় বাৰু অকণমানহে লাগে বেছি নালাগে গাইজ তো এতিয়া মই মানে কাচিৰি কাটিলোঁ তই এইফালে যিহেতু দেউতাই নিচে আগতে আৰু ইফালে আমি অকণমান লগ কৰি ললো মানে বাচি আছে আৰু এতিয়া যাই আছো ঘৰলৈ ত' এতিয়া হৈ গল কটা মানে আৰু এইখন পথাৰতে কাটিলো ধুনীয়াকে সকলোৱে ত এতিয়া চাওক ঘৰলৈ চাই থাকক আহি পালে খেলা ধুনীয়াকে বনাম এতিয়া ভেলাঘৰ ক'ৰবাত আমাৰ সৰু ভেলাঘৰ মানে পূৰা কমপ্লিট হৈ গ'ল খেৰ দিয়া আৰু এতিয়া মানে এইবিলাক ইয়াতে ধুনীয়াকৈ এইবিলাক কলপাত দেখিছেনে এইবিলাক কলপাত দিব লাগিব এই মৰা মানে শুকান কলপাতবিলাক ইয়াতে দি মানে জ্বলাই দিয়া হ'ব মানে মঙলবাৰে ৰাতিপুৱা মানে পুৱা নিয়া ৰাতিতে দিব লাগিব গাইছ ধুনীয়াকৈ এইটো হৈ গ'ল আৰু আজি কমপ্লিট কৰা ভিডিঅ'টো দেখুৱাওঁ আৰু একেবাৰে লগ পাই আছো আমি বিহুত মাঘ বিহুত সকলোকে মাঘ বিহুৰ সুবিধা দিলোঁ আৰু আকৌ এবাৰ তো এই ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেল ছাবস্ক্ৰাইব কৰিব তো আজিলৈ পাই পাই